হেল্ল' ফ্ৰেণ্ডছ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ আকৌ এবাৰ স্বাগতম জনালোঁ ছ' আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ আগত শ্বেয়াৰ কৰিম ফিজিঅ'থেৰাপি কলেজত কেনেকৈ এডমিশ্যন ল'ব পাৰি কমপ্লিট ইনফৰমেচন কাৰণে ভিডিঅ'টো শেহলৈকে চাব আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম যদি আপোনালোকে মোৰ চেনেলটোত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যনটো অন কৰি ৰাখিব কাৰণ এনেকুৱা নতুন নতুন ফিউচাৰ বিল্ডিং ভিডিঅ'কেইটা আপোনালোকৰ আগত মই আনিবলৈ চেষ্টা কৰিম চ' ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ চ' জেনেৰেলি লাষ্ট ইয়াৰ ষ্টুডেণ্টবিলাকে গম পোৱা নাছিলে ফিজিঅথেৰাপী ক'ৰ্চটো ফাৰ্ষ্ট টাইম গভৰ্ণমেণ্টে আনিছে চ' তাৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হ'ব ফেচিলিটি কেনেকুৱা হ'ব কলেজটো ভাল হ'ব নাই চ' এনেকুৱা বহুত ধৰণৰ কুৱেশ্যন ষ্টুডেণ্টবিলাকৰ মনত আহিছিলে তাৰ কাৰণে ষ্টুডেণ্টবিলাকে মেক্সিমাম ষ্টুডেণ্টে মেডিকেল টেকন'লজিত এডমিশ্যন লৈছিলে ফিজিঅথেৰাপি বাদ দি সেই ষ্টুডেণ্টবিলাকে ফিজিঅ'থেৰাপি বাদ দিয়াৰ মেইন ৰিজন এটাই আছিলে যে ফাৰ্ষ্ট টাইম গভৰ্ণমেণ্টে ফিজিঅথেৰাপি লঞ্চ কৰিছে চ' তাৰ ফেচিলিটি কেনেকুৱা হ'ব আৰু কলেজ বা কোনটো হয় চ' এনেকুৱা ধৰণৰ বহুত কনফিউজন আছিলে যাৰ কাৰণে ফিজিঅথথেৰাপি ক'ৰ্চটো লোৱা নাছিলে কিন্তু যদি এতিয়া সেইবিলাক ষ্টুডেণ্টে ফিজিঅ'থেৰাপিৰ ফেচিলিটি কেলে দেখা পাইছে তেনেহ'লে নিশ্চয় সিহঁতে ৰিয়েলাইজ কৰিছে যে নাই ফিজিঅথথেৰাপিটো বেটাৰ আছিলে আৰু এটা কথা আহি যায় যে আছামত জেনেৰেলি ফিজিঅ'থেৰাপিৰ বৰ্তমান স্ক'প বহুত কম দেখা পোৱা গৈ আছে কিন্তু মই এটা কথা চিয়'ৰ যে অহা ফাইভ টু টেন বছৰত ফিজিঅ'থেৰাপিৰ স্ক'প বহুত বেছি হ'ব কাৰণ প্ৰত্যেকটা মেডিকেল কলেজত ফিজিঅথেৰাপিষ্টৰ দৰকাৰ পৰেই আৰু জেনেৰেলি এটা চাৰ্জাৰীৰ পিছত ফিজিঅ'থেৰাপিষ্টক ৰেফাৰ কৰা হয় যোনকেইটা পেচেণ্ট থাকে চ' এতিয়া অসমত ফিজিঅ'থেৰাপিষ্ট বহুত কম আছে চ' আপোনালোকে অহা ফাইভ টু টেন ইয়াৰ্চত ফিজিঅ'থেৰাপিচৰ স্ক'প তেতিয়া দেখা পাব চ' এতিয়া আপোনালোকে ফিজিঅ'থেৰাপিষ্টটোৰ কাৰণে এডমিশ্যন কেনেকৈ ল'ব তাৰ প্ৰচিজৰটো হ'ল শ্ৰীমন্ত শংকৰদেৱৰ আণ্ডাৰত এটা এক্সাম পতা হয় মেডিকেল টেকন'লজিৰ লগতে ইনক্লুড কৰে ফিজিঅ'থেৰাপিটো সেই এক্সামৰ মাৰ্কছ বেছিছে আপোনালোকক এডমিশ্যনটো দিয়া হ'ব যোনে মেডিকেল টেকন'লজিত বিচাৰে সিহঁতে মেডিকেল টেকন'লজি যাব পাৰিব আৰু যোন কোনোবা বিচাৰে যে ফিজিঅথেৰাপিত আহিব বিচাৰিছে তেনেহ'লে ফিজিঅথথেৰিপিত আহিব পাৰিব আৰু ইয়াৰ ফিজ ষ্ট্ৰাকচাৰটো মই লাষ্ট ভিডিঅ'ত মই অলপ দেখাই দিছোঁ মেডিকেল টেকন'লজিত কিমানটা ডিপাৰ্টমেণ্টত কি কি ফি কিমানটা ফিজ লাগে আৰু ফিজিঅথেৰাপিত কিমান ফিজ লাগে মোৰ হ'ল ফিজ ষ্ট্ৰাকচাৰটো দেখাই দিছোঁ আৰু ইয়াৰ ফৰ্ম ফিল আপটো বহুত সোনকালে আহিব গৈ আছে মই আপোনালোকক ভিডিঅ' থ্ৰু দি জনাম যে তেতিয়া ফৰ্ম ফিল আপ ওলায় চ' আপোনালোকে ইয়াৰ কাৰণে অলপ প্ৰিপেৰেশ্যন এতিয়াৰ পৰা কৰি থাকিব জেনেৰেলি প্ৰিপেয়েশ্যন আপোনালোকে যদি নিটৰ কাৰণে কৰি আছে তেনেহ'লে ফিজিঅ'থেৰাপিৰ কাৰণে এক্সট্ৰাকৈ কৰাৰ একো প্ৰয়োজন নাই কাৰণ যোনটো পেপাৰ থাকে পি চি বি থাকে আৰু ইয়াৰ লেভেলটো জেনেৰেলি নিটতকৈ অলপ কমেই থাকে চ' ইয়াৰ উপৰিও যদি আপোনালোকৰ কিবা কনফিউজন থাকে তেনেহ'লে মোক কমেণ্ট কৰি জনাব মই আপোনালোকক যিমান পাৰোঁ হেল্প কৰিম আৰু যদি আপোনালোকে ভাবে যে প্ৰেজেণ্ট যোনে ফিজিঅথেৰাপী পঢ়ি আছে তাৰ পৰা যদি কিবা জানিব বিচাৰে তেনেহ'লে মই মোক কমেণ্ট কৰি জনাব মই এটা ভিডিঅ' বনাম তেওঁলোকে কলেজখনত কেনেকুৱা পাইছে পঢ়ি পেলাই হ'ল আপোনালোকক ইনফৰ্মেশ্যনটো দিবলৈ মই সম্পূৰ্ণ চেষ্টা কৰিম চ' আপোনালোকে মোক কমেণ্ট কৰি নিশ্চয় জনাব আৰু যদি আপোনালোকে বিচাৰিছে যে কলেজখন চাব বিচাৰিব তেনেহ'লেও কম কমেণ্ট কৰি জনাব মই আপোনালোকক কলেজৰ ভিডিঅ'টো দি দিম জেনেৰেলি ফিজিঅ'থেৰাপি কলেজটো যোৰহাটত দিয়া গৈছে ত্ৰিছটা চিট চ' আজিৰ ভিডিঅ'টোত ইমানখিনি আছিলে যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেনেহ'লে ভিডিঅ'টো লাইক কমেণ্ট কৰি ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব